Hello friends, welcome back to my channel Kuldeep Unlimited. As the Akoveta, Guwahati, update blog Lohisuma Abnalgor Sorot, Kintarego the Abnalgor Hobbers and Ibisarim, Nisa Valese, Mahoda Hitabisaru, Abnale Gomepai, the Emma Agote, Guwahati Hil Hakobilot, Usset Hoguse, and my Hil Hakobilote as Abnalgasau Arso Usedor Sauxin Bilagiatease, Corbilla Pangitudise. আৰু ফ্ৰেণ্ডছ মই আপোনালোক ভালকৈ দেখাবৰ কাৰণে ট্ৰাই কৰি নিফালেও ভাঙি আছে আকৌ ইফালে ফ্ৰেণ্ডছ আকৌ জেসিবি দি সাফা কৰি আছে তো বহুত ডাঙৰ এৰিয়া আপোনালোকে চাওক ছিলহা কবিলৰ এই উচ্ছেদ অভিযানত 500 ঘৰ মানুহে নিজৰ ঘৰ হেৰুৱাইছে আপোনালোকে চাওক সারিও ফালে সব ঘৰবোৰ ভাঙি ভাঙি পৰি আছে আপোনালোকে চাওক এইফালেও চাওক তো এই লোকসকলৰ কাৰণে চৰকাৰে দি উপযুক্ত ব্যৱস্থা লৈ বহুত ভাল হ'ব মই আপোনালোক দেখাব মানে বহুত সারিও ফালে সময় দেখাব কানে ট্রাই কৰি থাকিম মই আপোনালোকক এই হিলহাকো বিলৰ মানে বৰ্তমানৰ অৱস্থাটো দেখাবৰ কাৰণে পাথৰ কোৱৰিত নামি পুফালে আহিছো আৰু মই পাই গৈছো হিলহাকো বিলৰ অঞ্চল আৰু ইয়াৰ সাৰিওফালে মটঘৰিয়া আছে হাটগাঁও আছে হেঙৰাবাৰী আদি অঞ্চল আছে এই হিলহাকো বিলৰ উচ্ছেদৰ আৰু এটা বিৰাট ডাঙৰ কাৰণ আছে গুৱাহাটী মহানগৰীত থকা দীপৰ বিল এই হিলহাকো বিল হৰছলা বৰছলা বিল এই বিলকেইখনে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানী দূৰ কৰাত সহায় কৰি আহিছে কিয়নো বৰখনৰ পানীসমূহ আৰু গুৱাহাটী মহানগৰীৰ ওচৰে পাজৰে থকা যেনেকৈ মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা পানীসমূহ এই বিলকেইখনে জমা কৰি ৰাখে পাহাৰৰ পৰা নামি অহা পানী আৰু বৰখনৰ পানীসমূহ জমা হৈ থাকিলে গুৱাহাটীত কৃত্ৰিম বানপানী কেতিয়াও হ'ব নোৱাৰিব আৰু হিলহাকো বিলৰ কাষতে আছে মেঘালয়ৰ পাহাৰসমূহ তো সেই পাহাৰবোৰৰ পৰা নামি অহা পানীসমূহ যদি ইয়াতে জমা হৈ থাকে তেতিয়াহ'লে ওচৰে পাজৰে কেতিয়াও কৃত্ৰিম বানপানী হ'ব নোৱাৰে হিলহাকো বিলৰ 1800 বিঘা মাটি মুক্ত কৰিবলৈ অসম চৰকাৰে উচ্ছেদ অভিযান চলালে আপোনালোকে গম পায় মাৰ্চ মাহত চলাইছে আৰু চাওক চাৰিওফালে খালি উচ্ছেদ বহুত ডাঙৰ এৰিয়া আপোনালোকে চাওক তো এতিয়া মই আপোনালোকক আগৰ ফালে দেখাবৰ কাৰণে ট্ৰাই কৰিম বলক আপোনালোকক হিলহাকো বিলখন দেখাবৰ কাৰণে একেবাৰে তালৈকে গৈছিলোঁ আৰু এইফালে চাব এতিয়া মই আকৌ উভতি আহি আছোঁ চাৰিওফালে খালি ভঙা ভঙা টুকুৰা চিমেণ্টৰ চাওক আপোনালোকে হিলহাকো বিলখনত অসম চৰকাৰে 250 কোটি টকাৰ এটা নতুন প্ৰজেক্ট হাতত লৈছে এই নতুন প্ৰজেক্টৰ আণ্ডাৰত অসম চৰকাৰে হিলহাকো বিলখন এটা প্ৰকাণ্ড ডাঙৰ পানীৰ টেংকিলৈ ৰূপান্তৰিত কৰিব য'ত মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা পানী আৰু বৰষুণৰ পানীসমূহ জমা হৈ থাকিব আৰু গুৱাহাটী মহানগৰীখন পানমুক্ত হৈ থাকিব খবৰ পোৱা অনুসৰি এই বিলখনক পক্ষী উদ্যানলৈ ৰূপান্তৰিত কৰা হ'ব কাৰণ বিলসমূহত এনেও পৰিভ্ৰমী চৰাই বাহৰ পাতে ইয়াতে প্ৰতি বছৰে আহে তো এনেকুৱা নতুন প্ৰজেক্ট লোৱা হৈছে এই হিলহাকো বিলত 1800 বিঘা এরিয়া কিমান ডাঙৰ হ'ব চাওক বিলখন তো বলক এতিয়া আমি গৈ থাকোঁ আৰু মই এবাৰ আপোনালোকক হিলহাকো বিলৰ একেবাৰে ধুনীয়া পৰিৱেশটো দেখাই দিব খুজিছোঁ চাৰিওফালৰ আহিছোঁ
তো ফ্রেন্ডস আপনালোকে দেখিলে কিমান ধুনিয়া পরিবেশ, বিলৰ পরিবেশ আর কবই না লাগে। গুজরাটত থকা কাঙ্কড়িয়া লেক গোপী তালাবর দরে মডার্ন স্টাইলত এই শিল হাকো বিলখন বনুয়া হব। আর এই প্রজেক্টটি এলোভিয়াম ইন্টারন্যাশনাল নামৰ কোম্পানি এটা অসম সরকারে অলরেডি দিছে। তো 250 কোটির প্রজেক্ট, ডাঙর প্রজেক্টই হব। শিলহাকো বিলৰ বৰ্তমানৰ অৱস্থা মই যিমান পাৰি আপোনালোকক দেখুৱাৰ কাৰণে ট্ৰাই কৰিলোঁ। আৰু ইয়াতে হ'ব লগা নতুন প্ৰজেক্টটোৰ এইটো যে ক'লোঁ মই আপোনালোকক, তো আজি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে যদি ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। এই নতুন ব্লগটো, এই নতুন আপডেট ভিডিঅ'টো সকলোৱে দেখা পাওক। আৰু আপোনালোকৰ আশীৰ্বাদ হিচাপে মোৰ চেনেলত এটা ছাবস্ক্ৰাইব কৰি দিব, কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে। তো আজিলৈ এৰিছোঁ ফ্ৰেণ্ডছ, বাই বাই।